ইষ্ট বুট চিন্তি পিনি আমাৰ নামঘৰতে সেৱা ভাকি জনাই এতিয়া মায়েদেউলৈ ৰাওনা হৈছোঁ। তো ডাইৰেক্ট শিৱসাগৰ হেপাই পাছৰ পৰা চিধা চিধি ডিব্ৰুগড়। কি ক'ব আৰু, এই আহি পিনি আমি ডিব্ৰুগড় নতুন ব্ৰিজখন আহি পাইছোঁহি, যিখন ৰাস্তা তিনিচুকীয়া গৈ ওলাইছেগৈ, মানে এইটো হাইৱে একচুৱেলি। তো গৈ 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 আছোঁ, গৈ আছোঁ, গৈ আছোঁ, গৈ আছোঁ, বাইক ৰাইডিং গৈ আছোঁ। তো এতিয়া পালোহি আহি পিনি আমি জগন্নাথ মন্দিৰ, ডিব্ৰুগড় নতুনকৈ আছে। তো ইয়াত পূৰা মানে ভিৰ, দেখা মই সেইটো কাৰণে বেয়া নাপাব দেই। তো হেলমেটো ইমান নুঘূৰে মানে, এয়া পাই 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 গ'লোহি শদিয়া ঢলা শদিয়া ব্ৰিজ। এতিয়া মানুহ নাই ইয়াত, সেইটো ডাঙৰ প্ৰব্লেম। আগতে কিমান মানুহ, বাপৰে বা ভাল হৈছে ন, এতিয়া জাম চাম নাই, পূৰা মানে বাইক টপাব পাৰি আৰু। এতিয়া গৈ আছোঁ, গৈ আছোঁ, কি মজা লাগিছে, ইপাৰ সিপাৰ দেখি গৈছোঁ, ধুনীয়াকৈ গৈ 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 আছোঁ, গৈ আছোঁ। এই জাষ্ট বাইক গ'লোহি শদিয়া পাৰ হৈ একদম মানে ৰুইং পাওঁ পাওঁ পাওঁ, আহি আছোঁ আহি আছোঁ, পাওঁ পাওঁ মানে আৰু। এতিয়া ভোক লাগিছে, এনি টাইম বাইক চলাই কেতিয়াকৈ ভাতগাল ভৰাব পাৰিম তাকে ভাবি আছোঁ। এয়া পালোহি, এতিয়া আমি এতিয়া ৰৈ মই লৈছোঁ, তো তাতকৈ আগতে ভাতটো খাই লওঁ। এই হোটেল চোটেল চব বন্ধ, আৰু এখনত বিচাৰি আহিছে। তো এতিয়া গৈ আছোঁ একদম ৰয়িঙৰ পৰা, এখন ৰয়িং ব্ৰিজ তুমি দেখা পাইছে ধুনীয়াকৈ, কি মজা লাগিছে। পানী চানি নাই তলত, তাৰপিছতে দলংখন আছে। অঁ গৈ গৈ গৈছোঁ এইফালে, গৈ গৈ এতিয়া একদম তিৱাৰী বস্তি বুলি কয় সেই বস্তিৰ ফালে গৈ আছোঁ। এতিয়া কি মজা ৰাস্তা, ঔ মা গু তুৰু লগ হৈ গৈছে ৰাস্তাখন, কি মজা লাগিছে। ঔ বাইক চলাই মানে 110 ঔ মা গু, কি ক'ম আৰু। গৈ আছোঁ, গৈ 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 পালোহি ব্ৰিজ, এখন সৰু ব্ৰিজ এখন আছে। এই ব্ৰিজখনতে অকণমান মানে কিবা অলপ ফূৰ্তি বুলি কৈ লওঁ বুলি ভাবিছোঁ আৰু, বেয়া চান নাপাব দেই ৰাইজ। তেৰি মজা লাগে, চিঞৰিলে সেইফালৰ পৰা শুনে। এইডোখৰ জেগাত বৰফ পৰিছে, তোমাৰ এজনে বেগ বান্ধি আছে। এতিয়া আমি পালোহি মায়েদিয়া পাব, চৰি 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 চৰি, এতিয়া আকৌ যাওঁ হোটেললৈ। তাৰপৰা গৈ অলপ দেৰি ৰখিলোঁ জাষ্ট খালি চাবলৈ। তো পাহাৰৰ জেগা মাজে মাজে সোমাই আহিছোঁ, এয়া এতিয়া গৈ আছোঁ মায়েদিয়া। তো আৰু বেছি নালাগে, আধা ঘণ্টা পাই যামগৈ গৈ পিনি। বাইক চলাই বাইক চলাই আমনি লাগিছে অলপ, বেলেগ একো নাই, হাত চাবলৈ অলপ ঠাণ্ডা হৈ গ'ল। কি ক'ম মানে, জাষ্ট আমি ওলাই আহিছিলোঁহে, ডাঙৰ এক্সিডেণ্ট এটা হ'ল ইয়াত, মানে এখন স্কৰ্পিঅ' গাড়ী এখনে মানে মাৰি থৈ গুচি গ'লো এখন গাড়ী, সিহঁতি কথম বি বাচিছে মানে। কিন্তু সকলোকে কৈছোঁ বুলি ৰাস্তাটো বহুত বেয়া, ইমান বেয়া ভাল বেয়া আহিব। তো আমি এতিয়া এবাৰ ওলালোঁ, কিন্তু যিহেতু আমি যিটো জেগাত যাব বিচাৰিছোঁ সেইটো জেগাতে আমি যাব লাগিব, কাৰণ কেলৈ ডেষ্টিনেশ্যন আমাৰ য'ত আছে নিজৰ লাইফ হয়, কিন্তু কিবা সকলো এটা এইম থাকে, সকলো এটা ট্ৰিপৰ এটা এইম থাকে। তো সেই এইমটো আমি পাবগৈ লাগিব ন, আমাৰ যিটো লক্ষ্য, সেই লক্ষ্যটো আমি পাবগৈ লাগিব। সেইটো আমি ভাবি থকা নাই, এতিয়া গৈ আছোঁ, গৈ গৈ আছোঁ, গৈ আছোঁ, যি হ'ল হ'ব, কিন্তু নিজে চেফটিকৈ যাবই লাগিব। তো গৈ আছোঁ, কি ধুনীয়া ৰাস্তা। কিন্তু এটা কথা, এবাৰ যদি কেনেবাকৈ তলত পৰে আমাৰ বিহু দেখি যাব একেচুৱে সকলোৱে। ৰাস্তাটো বৰ ডাঙৰ ৰাস্তা নহয়, সৰু ৰাস্তা। তো চলোৱাৰ ওপৰত ডিপেণ্ড কৰে কোনে কেনেকৈ ভালকৈ চলাব পাৰে। তো এতিয়া ইমান ধুনীয়া লাগিছে চলাই চলাই, কিন্তু যিমানে ওপৰলৈ গৈছোঁ সিমানে ঠাণ্ডা আগবাঢ়ি আগবাঢ়ি আহি আছে, ঠাণ্ডাটো কৈ আছে আহ আহ খাম খাম। তো তাকে আৰু মানে গাড়ীখন যিখন এক্সিডেণ্ট দেখি পিনি বহুত ভয় লাগিলে, মোৰ মাজতে দুবাৰ সৰক মানে সৰক বৰক হৈছিলে আৰু। তো বাকী সব পিছত ঠিক হৈ গ'ল, তেতিয়াও ক'লে যে তই পাৰিবি চলা,
লগৰ জনো চলাই যাব লগত এতিয়াকে লাহে ধীৰে গৈ আছো বুজিছে এই গৈ গৈ পিনি ইমান ধুনীয়া জেগা এটাত পাই গ'লোগৈ নহয় তিৱাৰী বস্তি বুলি কয় তাতে এয়া চব ধুনীয়া লাগিছে বহুত ঠাণ্ডা ইয়াত আহি পিনি পাই গ'লি মাৰি দিয়া ৰুমত পালোঁ এইটো বাথৰুম এইফালে যেনে তেনে ৰাতি হ'লে লাইট চাইট আহে আৰু এতিয়া ভাত গাল ভৰাওঁগৈ আৰু দেই ওয়া ভাতিয়া ভাতিয়া দালি চব্জি এইবোৰ মাংস আছে খাবহে লাগে আৰু মানে বেছি দিন হোৱা নাই সাতটা বাজিছে সোনকালে হৈ যায় এইখিনি ভাত মাগুল তাৰপিছতে পাপৰ আছে ভাত আছে এয়া চব্জি আছে তাৰপৰা এইফালে গাহৰি মাংস সিহঁতি খাইছে মাল মাগুৰ একদম মানে এইজনটো একদম বুলেট ৰাইডাৰ ৰাতি শুই থাকোঁতে হেলমেট পিন্ধি হৈ থাকিলে এজন হৈছে মালিক টুপি পিন্ধাজন আপোনালোকে গ'লে কোনোবাই ক'ব মাহীদে গ'লে তো মই ফোন কৰাই দিম পিছত মানে তাত থাকিব পাৰিব এইজন হৈছে হনুমান মানে আমাৰ হৰিত্ৰ এওঁ ভাতকাল পূৰা খাই দেই এইজন ককাইদেউ একদম মজাচে খাইছে আৰু বা এইজনটো বুলেট ৰাজা ৰাতি শুই থাকোঁতে হেলমেট পিন্ধি থাকে কি মজা লাগিছে হ'ব দিয়া মৰ্ণিং এতিয়া শুই উঠি জাষ্ট উঠিছোঁ কি ধুনীয়া ভিউ এটা ভিউ দেখাম দেই বোলক ভিউটো চাব বোলক মজা লাগিছেনে সেইখিনি বৰফ পৰি আছে এইফালে মোৰ বাইকখন আছে এতিয়া বাইকখনৰ ওপৰত বৰফ পৰি আছে ভালকৈ দেখা নাই বাৰু তোৰ টেংকি চেংকি উঠিছে এতিয়া বৰফ পূৰা এতিয়া ব্ৰেকফাষ্ট কৰিবলৈ আহিছোঁ এতিয়া যাওঁ আকৌ বৰফৰ মাজলৈ এতিয়া আমি আহি পালোঁহি মাহেদিয়া পাছ এতিয়া যাম এতিয়া সিফালে বৰফ পৰি আছে চাইডত আগে আগে এই জাষ্ট আৰু অকণমান খোজকাঢ়িলে বৰফ আৰু এইবাৰ লাহে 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 গৈ থাকিব লাগিব সেইখন আনানি এইফালে আছে ধৰিব নোৱাৰিব অলপ অলপকৈ এইফালে নেক্সট টাইম তাত যাম হা যাওঁ লাহে ধীৰে গৈ থাকোঁ আৰু এইজন আমাৰ হৰিত্ৰ দাদা কিবা ক'ব নেকি আপুনি বন্ধুসকল আপোনালোকে আহিব পাৰে দেখিছে অৰুণাচলৰ যি প্ৰাকৃতিক সৌন্দৰ্য অৰুণাচলৰ যেনেকে ভাৰতৰ ভূস্বৰ্গ বুলি ক'লে আপোনাৰ যেনেকে কাশ্মীৰ বুজায় তেনেকে অৰুণাচললৈ আহিব পাৰে অৰুণাচলৰ মানে কাশ্মীৰ নোযোৱাকৈ আমাৰ ইয়াতে উপভোগ কৰিব পাৰিব মাইডিয়া আছে আচ্ছা তাত বৰফৰ যি চাদৰ পৰি আছে আপোনালোকে আহিব পাৰে খুব এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশ খুবেই ভাল লাগিব আপোনালোক আহক এনজয় কৰিব পাৰিব মেৰা ফলসফা কন্ধে পে মেৰা বস্তা চলা মে জাহান লে চলা মুঝে রাস্তা ফুলো পে মেরি গহরে সমুন্দর পে ও বাবা মেগি চেগি পাব আপোনালোকে মাহে দিয়া পাছৰ পৰা অকল আগত আহি এইদৰে গৈ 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 থাকিব লাগিব আয়ে
কি ধুনিয়া ভিউ, ডাৱৰ মাজে মাজে ৰোড পৰি আছে, বাপ ৰে বা ইমান মজা লাগিছে। পাহাৰৰ মাজে মাজে চলাই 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 এতিয়া আনি ইফালে গৈ আছোঁ। এতিয়া এখন মোৰ বসন্তী, তো ইমান ধুনীয়া লাগিছে, বাপ ৰে বা কি ক'ম মানে। আৰু যেনে কষ্টও আছে তেনেকৈ ৰাস্তাত, সকলো যাব লাগিব তেনেকেই। তো বৰ্তমান আহি পালোঁহি এতিয়া ৰয়িং, ৰয়িঙৰ পৰা মায়েদিয়া, মায়েদিয়াৰ পৰা এডোখৰ জেগা কৈ শুনলি। তো ৰয়িঙৰ পৰা 90 কিলোমিটাৰ। তো আহোঁতে পূৰা ঠাণ্ডা লাগিছে, বৰফো পৰিছে। তো যেনে তেনে আহি আছোঁ লাহে লাহে। এতিয়া দেখিছে চাগে, এইটো এইফালে যায় হায়ুলিয়াং 160, আৰু এইফালে শুনলি। মই এতিয়া শুনলিত আছোঁ আৰু এনানি যাব, এনানি বুলি জেগা এডোখৰ আছে আগত। তো তাততো পূৰা বৰফ পৰে, তাততো এইবাৰ নাযাওঁ, পিছত নেক্সট টাইম যাম। তো দুদিন লাগিবই, তো বেলেগ একো নাই আৰু। আৰু এতিয়া ঠাণ্ডা লাগিছে বহুত, লাহে ধীৰে কিবা এটা খাওঁ, খাই মেলি লাহে ধীৰে গৈ থাকোঁ। আৰু এই লগৰকেইজনো এইফালে, তেওঁলোকো মানে ওলাইছে, ৰেডি হৈছে আকৌ বাইক চলাবৰ কাৰণে। হৈ থাকে আৰু, এতিয়া গৈ থাকোঁ লাহে লাহে, ঠাণ্ডা লাগিছে বহুত। হাই, আমাৰ কেমেৰামেনে ফটো মাৰি আছে, এয়া ফটো মাৰি আছে। হ'ব, এয়া আহি পিনি আকৌ মেগীখিনি খাওঁ বুলি ঠিকে। কি মজা ভিউ এইটো এটা, সেই তাত বৰফ পৰি আছে, বৰফ বৰফ। আমি একদম সেই তাৰপৰা আহিছোঁ, একদম আহি পিনি ডাউন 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 ইয়াৰ পালোহি। তই কৈ দিয়া এনেকৈ যাম, এনেকৈ পাহাৰে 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 গৈ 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 আহি তাত পামগৈ সেইটো মায়ো দিয়া। তাৰপৰা একদম ব্ৰেক হৈ পিনি বেগ টু হোম। এতিয়া আমি ঘূৰি আহি পিনি পালোহি আকৌ মায়'দিয়া। তো ইমানখিনি মানুহ নাযায় তেনে, কোনো সকলো আহিলে মায়'দিয়া লাগে, মায়'দিয়া পৰা অকল নাযায়। তো আমি ক'ত গৈছিলোঁ, জেগাৰ নামটো কি আছিলে, ঐ আমি যোৱা জেগাৰ নামটো কি আছিলে, আমি যোৱা জেগাৰ নামটো কি আছিলে, আনিনি। তো ইমান দূৰ গ'লোঁ আকৌ উভতি আহিলোঁ। তেতিয়া আকৌ এই লগতে মায়'দিয়া পাছৰ ওচৰত ৰখিছোঁ। আঙুলিবোৰ কাম কৰা নাই, মানে গ্লোভছ দুযোৰ পিন্ধিছোঁ যদিও কাম কৰা নাই, ইমানেই ঠাণ্ডা আৰু পূৰা বৰফ পৰিছে। ২৩০ কিলোমিটাৰ ইমান ঠাণ্ডাত নোহোৱাও আৰু ঠাণ্ডা লাগিছে। ঠিক আছে, ভিডিঅ' কৰিব নোৱাৰো, ফটো মাৰিব নোৱাৰো এতিয়া। তাক আৰু গৈ পিনিয়ে কথাখিনি পাতিমগৈ ভালকৈ। তো এতিয়া মায়ুদীৰ পৰা উভতি আহোঁতে কি হ'ল, মানে ইয়াত ৰাস্তা বনাই আছে, তো ৰাস্তাটো বন্ধ, সিফালে বন্ধ, এইফালে বন্ধ। তখন খোজেই কাঢ়িছোঁ, এয়া তো আমাৰ বাইক আহি পিনি চবতকৈ আগত, আমাৰ বাইক কিখনে আছে গৈ আছোঁ। ইমানেই বেয়া, বাবৰি একদম চ'ত মানে বহাগ হৈ যাব চবকে চতে। ইমানে ঠাণ্ডা, মানে কি ক'বলৈ বাকী নাই। ৰাস্তা বনাই যেতিয়া ফিনিচিং হ'ব তেতিয়া আমি এবাৰ যাব পাৰিম মানে। কিবা ক'ব নি আপুনি, বাইক চাইক বাইকখন এৰি আহিছে আপোনাৰ কেনেকুৱা লাগিছে নি অনুভৱ? আচ্ছা ঠিকেই বাৰু, এইদৰে আমি গৈ থাকিব লাগিব, গৈ থাকিব লাগিব, গৈ গৈ আমি পামগৈ তিৱাৰী বস্তি। খোজকাঢ়ি গমোতে যাওঁতে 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 আপোনালোকে এটা ভিউ দেখাইছোঁ, কি ধুনীয়া লাগিছে চক, কি ধুনীয়া ভিউ এটা, কি ধুনীয়া লাগিছে ইয়াত, বাপৰে বাপ। চাওক এইডোখৰ জেগা, বাপৰে বা ইমান ভয়ানক জেগা, কেনেবাকৈ তলত পৰিলে নহয় চেটেপ ডাইৰেক্ট। তো সেইকাৰণে আহিলে ভালকৈ আহিব আপোনালোক সকলো। এতিয়া আমি উভতি উভতি আহি পালোহি ৰয়িং ব্ৰিজখন। তো এতিয়া ভালকৈ খাব ভৰাওঁগৈ পুৰা, একদম চবে খাই মেলি আজৰি, মই লগ খাবলৈ আছে। এতিয়া বেগ টু হোম, ডাইৰেক্ট গৈ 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 ডাইৰেক্ট ঘৰ পাম। তো এতিয়া গৈ আছোঁ, গৈ আছোঁ পাম ধুনীয়া ঘৰ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে বুলি, বেয়া লাগিলে ক'ব, যেনে তেনে বনালোঁ আৰু এটা বহুত দিনৰ মূৰত।